97% battery hela se kimano divide 10500 dekha baisa ifale diasu xs hoy iphone xs kiman gb eitu 64 64 gb iphone xs duniya ta challenging price od 8 month warranty babu 12500 ase eto apunar 11000 aise 11000 pura 5g phone thik ase mane 11000 pura 5g phone aru jodi warranty thake then warranty ase sabo bar 6 month or warranty 13500 taka ektu ahi jabo 12000 taka ifale diasu iphone 7 plus 32 তো পুনৰ এদিন নতুন ভিডিওলৈ স্বাগতম বেকগ্ৰাউণ্ড দেখা পাই পুৰা ধুনিয়া গৰি গম পাই গৈছে আজি বহুত দিনৰ পিছত ইফালে আমাৰ লগত আছে ইমৰানদা কি খবৰ আছে তোমাৰ একদম মজা বহুত দিনৰ পিছত আজি ভিডিও ৰাখি আছে কাৰণ ইমানি দোকানত নাছিল মই অকলে আহি আহি ভিডিও বনাইছিল তো গম পাই গৈছা মই আছো ড্ৰিম ফোন মোবাইল কৰ্ণাৰত কাৰণ ইফালে দেখা পাইছা মোবাইল সোৱা পুৰা একদম মোবাইলৰ ওপৰত মোবাইল ৰখা হৈ গৈছে ইফালে আইফোনটো আছে ওৱান প্লাছ আছে পকো অল এভৰিথিং আছে আৰু ইফালে কম দামৰ লাগিলে কম দামৰো আছে ধুনিয়া গৰি সকলোখিনি দেখুৱাই থাকিম ভিডিঅ'টোৰ জৰিয়তে বাছ ভিডিঅ'টো কমপ্লিট চাই থাকোঁ হাই হেল্ল' নমস্কাৰ এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল ইনকেডিক্টেড তো ইফালে আছে ইমৰানদা আৰু ইমৰানদাৰ লগত আজি গোটেইখিনি ষ্টক দেখুৱাই হৈ যাব হয় নাই আৰু বিহুটোৰ বেছি দিন নাই গম পোৱাই বিহুৰ অফাৰে দিবা ঠিক আছে তো যিহেতু বহুত দিনৰ পিছত ইমৰানদা মোৰ ভিডিঅ' আহি আছে সেইটো কাৰণে আজি ধামাকা অফাৰৰ হ'বই লাগিব আৰু স্পেচিয়েলি বিহুৰ অফাৰ হয় তো বিহুলৈ বেছি দিন নাই আগতে আগৰ বিহুৰ শুভেচ্ছাটো জ্ঞাপন কৰিলোঁ এতিয়া বোলা আমি ভিডিঅ'খিনিৰ ষ্টকখিনি চাই লওঁ তো ক'ৰ পৰা কি আৰম্ভ কৰবা আজি আজি আইফোন দেখাই দিম আইফোন দেখুৱাই দিয়া আজি আইফোন 6s 64 জিবি 10500 আছে চাৰ্জাৰো নাপাব কেবুলো নাপাব আপুনি পাই যাব 8500 টকাত 8500 টকাত ইফালে দেখা পাইছা ধুনীয়া এটা কণ্ডিশ্যনৰ আইফোন 6s আছে 64 জিবি কিমান কলা 8500 টকা ঠিক আছে আৰু 100 টকা দিলে কেবুলটো দিম আৰু 100 টকা দিলে যদি 100 টকা তাৰ লগত প্লাছ কৰে মিনছ 8600 হ'ব কেবুল পাই যাব তো আহক দোকানত সাইডত কণ্টেক্ট নাম্বাৰ দিয়া আছে আৰু যদি আপোনালোকে দোকানৰ এড্ৰেছটো নাজানে দেন ডিসক্রিপশন বক্স চেক কৰক তাত গোটেইখিনি ধুনীয়া কৰি দি থৈ দিয়া আছে আইফোন 7 আছে 32 জিবি ভেৰিয়েন্ট আৰু সব বৰ কোনো স্পেচ নাপাব ফোনত ঠিক আছে এইটো 10500 আছে এইটো আপোনাৰ আহি যাব 8500 8500 টো ইফালে দি আছো আইফোন 7 32 জিবি সব আৰু এটা স্ক্রেচ নাই পুৰা স্ক্রেচ লেস হৈ আছে অল ওয়ার্কিং গুটে ঠিক আছে তাৰ পাছত সব বৰ আইফোন 7 প্লাস 32 জিবি ভেৰিয়েন্ট এইটো আপোনাৰ আছে 13500 টকা এইটো আহি যাব 12000 টকা 12000 টকাত ইফালে দি আছো আইফোন 7 প্লাস 32 জিবি চাব পাৰা গোটেইখিনি মোবাইল সব কাম কৰি আছে ন ঠিক আছে তো ইমান আৰু দেখুৱাই নাথাকো আইফোন 8 64 জিবি ভেৰিয়েণ্ট এইটো 14500 আছে 11800 টকা 11800 টকাত চাই লওঁ আইফোন 8 64 জিবি আইফোন এক্স আর 128 জিবি এইটো 23500 আছে এতিয়া আপোনাৰ আহি যাব 21500 টকাত এইফালে দেখা হৈছে 21000 কিমান গলো 21000 দি আছে 500 টকা কৈছিলে 21500 কৈছিল আৰু তাতে আৰু 500 এটা লেস কৰি কেনে এক্সআর দি আছে কিমান জিবি 128 জিবি চাব পাৰা ট্ৰুটনটো দেখুৱাই দিয়ে ইয়াৰে এইফালে দেখা হৈছে ট্ৰুটন কাম কৰি আছে ধুনীয়া কৰি আৰু বেটাৰী হেলটো এবাৰ দেখুৱাই দিয়া বেটাৰী হেল আছে দেখা পাইছে ঠিক আছে আৰু নেক্সট আইফোন 11 আছে আইফোন 11 বহুতৰ এতিয়া বিচাৰি আছা বহুতে দেখুৱাই দিয়া ট্ৰুটন ৱৰ্কিং ঠিক আছে য'ত এতিয়া কোনো দিব পৰা নাই আইফোন 11 64 জিবি চাব পাৰা পুৰা স্ক্ৰেচলেছ হৈ আছে
আৰু কিবা কেবল সেবল দিবা নে ইয়াৰ লগত কেবল এটা দি দিম কেবল দি দিবা আৰু নেক্সট আইফোন আৰু এটা আছে অফাৰত দি দিম এটা অফাৰত দিবা কি হয় আইফোন এটো আইফোন এক্সএস এক্সএস ঠিক আছে চাই লও পৰে ট্রুটন ওয়ার্কিং ঠিক আছে ট্রুটন কাম কৰি আছে তাৰ ওপৰত আপুনি চাই লও পৰে বেটৰী হেলথ দেখাই দিও বেটৰী হেলথ সব পৰে 97% আছে চেঞ্জ আছে কিন্তু জেনুইন বেটৰী হয় ঠিক আছে 97% বেটৰী হেল আছে ঠিক আছে এটো তাৰ পৰে এটো খালি এটো স্পিকাৰটো কাম নকৰে বেক স্পিকাৰটো কাম নকৰে এটো সাব বেক যেটো বেক স্পিকাৰ আছে এটো কাম নকৰে ঠিক আছে বাকি গুটেখিনি ওয়ার্ক বাকি গটে ধুনিয়া কৰি কাম কৰি আছে টাচ চার্জ ধুনিয়া কৰি কাম কৰি আছে আৰু 97% বেটৰী হেল আছে কিমান দিবা এটো 10500 দেখা পাইছা ইফালে দি আছো এক্সএস হয় আইফোন এক্সএস কিমান জিবি এটো 64 জিবি আইফোন এক্সএস ধুনিয়া এটা চ্যালেঞ্জিং প্রাইজত এটো যদি আমি সাপোজ ধৰি লওঁ জেনুইন হলে হয় আমি 22-23 তে সেল ঠিক আছে তো এটোৰ আমি স্পিকাৰটো চেঞ্জ কৰি কেনে আমি সেল কৰিব পাৰো কিন্তু তেনেকুৱা কৰা নাই জি আছে তেনেকুৱা আমি দি আছো কিমান কলৰ প্ৰাইছটো 10500 চাব পাৰা আৰু স্পিকাৰটো যদি চেঞ্জ কৰে কিমান মান আহিব এটো 1500-2000 টকা খৰচা কৰিলে ধুনিয়া হৈ যাব আইফোনটো আৰু কেবল চেবল কিবা দিবা নি কেবল এটা দি দিবা ঠিক আছে তো কাবাক যদি লাগে জলদি আহা কণ্টেক্ট কৰা আৰু লৈ যোৱা ইমান কম ৰেটত নাপাবা ঠিক আছে এইটো ৰাখি দিলোঁ এইবাৰ অলপ এণ্ড্ৰইডৰ দেখুৱাই দিয়া ঠিক আছে এণ্ড্ৰইডৰ অফাৰ আছে ইফালে এতিয়া আপোনাৰ ৰেডমি এ ওৱান ঠিক আছে ৰেডমি এ ওৱান 464 ভেৰিয়েণ্ট হয় ঠিক আছে এইটো বিহুৰ অফাৰ বুলি দিছোঁ 1999 টকা মানে 1 টকা কম 1999 চাব পাৰা পুৰা এটা ধুনীয়া ফোন বিহুৰ স্পেচিয়েল অফাৰ নেকি এইবোৰ 464 জিবি ভেৰিয়েণ্টৰ ফোন এম আৰ ফোন কিবা কেবুল চেবুল দিবা ইয়াৰ লগত কেবুল পাই যাবা ইমান কম ৰেটত পাই আছা কি লাগে আৰু ঠিক আছে তো এইবিলাক ৰাখিলোঁ চাইডত আৰু কিবা অলপ কম ৰেটৰ ভিতৰত দেখুৱা ঠিক আছে ইমান আৰু দেখুৱাই নাথাকো এইবিলাক আপোনাৰ লগত চাব পাৰা ধুনীয়া কৰি আছে অপ'ৰ ফোন আছে গোটেইখিনি আছে ইয়াত তো এইবিলাক কিমানৰ ভিতৰত আহিব 5000-7000 ভিতৰত আহিব ইমান দেখুৱাই থকা নাই পুৰা স্ক্ৰেচলেছ একদম পুৰা ধুনীয়া এটা কণ্ডিচনত আছে আৰু নেক্সট অলপ গেমিং ফোন দেখুৱাই দিয়া গেমিং ফোন দেখাই দিছোঁ আপোনালোকে জানে যে আমাৰ দোকানৰ এটা ফেচিলিটি আছে যে আমাৰ কিছুমান ফোনত আমি 6 মান্থকৈ ৱাৰেণ্টি দি দিওঁ এইবিলাক ৱাৰেণ্টি থকা ফোনবিলাক দেখাই দিছোঁ ঠিক আছে ফোন চাই ল'ব পাৰে 5G কালেকশ্যন চাই ল'ব এইবিলাক সব 5G কালেকশ্যন লগতে ৱাৰেণ্টিটো আছে নে গোটেইকেইটাতে 6 মান্থকে ৱাৰেণ্টি পাব ঠিক আছে গোটেইকেইটাত 5G ফোন লগতে 6 মান্থৰ ৱাৰেণ্টি চাব আৰু ইফালে মোবাইলৰ কালেকশ্যন চোৱা গোটেইকেইটা প্ৰিমিয়াম পাব কোনো এটা স্ক্ৰেচ নহয় ঠিক আছে কিমান মানৰ ভিতৰত আহিব প্ৰাইচটো এবাৰ কৈ দিয়া একেবাৰে আপোনাৰ কমন মই দেখাই দিছোঁ পোকো M3 প্ৰো 6120 ভেৰিয়েণ্ট 6 মান্থ ৱাৰেণ্টি পাব 12500 আছে এতিয়া আপোনাৰ 11000 আহি যাব জিলিকি আছে 5G ফোন 6128 ভেৰিয়েণ্ট 6 মান্থ এইটো লগত ৱাৰেণ্টি পাই যাব এইটো আপোনাৰ 15500 আছে অনলি 13000 থাকিব 13000 চাই লোৱা
108 megapixel camera. ঠিক আছে আৰু এবিলাক আছে 5G এবিলাক আৰু এনে ওপৰে ওপৰে প্ৰাইছ বিলাক কৈ দিও ইটো আহি যাব আপোনাৰ 14500 14500 ঠিক আছে ইটো আপোনাৰ 16500 ঠিক আছে তাৰ পাছত মই গেমিং দেখাই দিছো গেমিং ফোন অলপ দেখুৱাই দিয়া যেহেতু গেমৰ কাৰণে বহুতে বিচাৰি থাকা এবিলাক চেল ওপৰে গেমিং তো এবিলাক আমাৰ লগত আছে পোকো Redmi এইবোৰৰ ফোন আছে গেমিং ফোন পুৰা ধুনিয়া কন্ডিশন 6 মান্থ ওয়ারেন্টি পাইছো আৰু 5G হয় নে 5G নহয় এটা 4G ফোন ঠিক আছে ওয়ারেন্টি পাইছো Redmi Note 10 Pro আছে 6120 ভেরিয়েন্ট 6 মান্থ ওয়ারেন্টি পাবো 14000 আছে এটা আপোনাৰ 12000 তাই 12000 চাই লো গেমিং ফোন বহুতে বিচাৰি আছিলা বহুতৰ মানে ইচ্ছা আছিল গেমিং ফোন লব তো গেমিং ফোনো আনি দিছো চাই লো এইফালে পুৰা এটা ধুনিয়া কন্ডিশনত ঠিক আছে অল ওয়ার্কিং ন গুটি গুটি জেনিন ঠিক আছে পোকো X3 Pro 6+2 128 ভেরিয়েন্ট এটো 6 মান্থ ওয়ারেন্টি পাই যাব 14500 আছে এটো আপোনাৰ 12500 হৈ যাব ঠিক আছে এটো মই অফার প্রাইসে কৈছি দে আপোনালোক ইয়াত বার্গেনিং না কৰিব ঠিক আছে প্রাইস কৈ দিছো কিমান গলা প্রাইসটো 12500 12500 পোকো X2 6120 ভেরিয়েন্ট 6 মান্থ ওয়ারেন্টি পাই যাব এটো 12500 আছে 10500 হৈ যাব 10500 পোকো কি আছিলে X2 6 মান্থৰ ওয়ারেন্টি লগত আছে আৰু এটা ভাল ফোন আছে Redmi K20 Pro 6128 ভেরিয়েন্ট 6 মান্থ ওয়ারেন্টি পাই যাব 14500 আছে এটো আপোনাৰ 12500 হৈ যাব 12500 ঠিক আছে পুৰা ধুনিয়া ফোন একো স্ক্ৰেচ নাই পুৰা জেনুইন ফোন হয় Redmi Note 9 Pro Max 664 ভেরিয়েন্ট 12000 আছে এটো আপোনাৰ 10500 হৈ যাব 10500 এটো 6 মান্থ ওয়ারেন্টি পাই যাব ঠিক আছে আৰু এটা আছে পোকো M3 664 ভেরিয়েন্ট 6 মান্থ ওয়ারেন্টি পাব এটো ব্যাটারি ভাল পাব আপুনি 6000 mAh এর ব্যাটারি আছে এটো আপোনাৰ 10500 আছে 8500 8500 ঠিক আছে ইয়াত কৰি অকনমান লো ৰেঞ্জৰ যদি কিবা আছে হেবৰ দেখুৱাই দিয়া ইয়াত কৰি লো ৰেঞ্জৰ এটো এটা চলো আমাৰ পোকো C3 464 ভেরিয়েন্ট আছে 7500 আছে 6500 হৈ যায় 6500 যেহেতু এনেকুৱা ফোন বহুতে বিচাৰি থাকা অলপ কম ৰেটৰ তো হেবৰ আমাৰ তাত আহি গৈছে Oppo A15 332 ভেরিয়েন্ট 7500 আছে 6500 হৈ যায় চালো বৰ কন্ডিশনটো চাব পুৰা জিলিকি আছে মোবাইল চাই লোৱা ঠিক আছে তো এইখিনিতে ইমরান দা এটা কথা কই দিও মানে যদি ইয়াতে আমার নঠকা ফোন যদি কোনোবা বিচাৰে তে আহি যায় হেবুৰ অৰ্ডাৰ দিলে আহি যাব 3 দিন 4 দিনৰ ভিতৰত আহি যাব 3 দিনৰ 4 দিনৰ ভিতৰত যদি বুক কৰি লয় আপোনালোকে যদি ইয়াতে না থাকা কিবা এতিয়া সাপোজ ধৰি লওক 12 13 হেবুৰ আহি যাব ঠিক আছে অলপ কিবা এডভান্স দি দিব লাগিব ঠিক আছে আৰু ইনষ্টলমেণ্ট খিনিওটো হৈয়ে যায় ক্ৰেডিট কাৰ্ড থাকিলে হৈ যাব ক্ৰেডিট কাৰ্ড ফাইনান্স হৈ যাব ন ঠিক আছে আৰু কি কি বেংকৰ পৰা হয় আপোনাৰ HDFC ICICI এক্সিস বেংক অফ বৰোদা এইবিলাক হৈ যাব ঠিক আছে তো সকলোখিনি গম পাই গলা ইয়াতে ফাইনেন্স হৈ যাব আৰু যদি কিবা ইয়াত নাথকা তেনেকুৱা মডেলৰ তোমালোকক লাগে দেন সেইখিনিও আহি যাব তো ইয়াতে আৰু বহুত এনেকুৱা ধৰণৰ বহুত মোবাইল আছে ইমান আৰু দেখুৱাই নাথাকো লাষ্ট এপিছ দেখুৱা গুগল পিক্সেলটো দেখুৱাই দিয়া ভাল লাগি আছে এইটো গুগল পিক্সেল 6A 6120 ভেরিয়েন্ট আগৰ ফোনটো নহয় দে আপোনালোকে ভাবে যে এটা আগৰ ফোন নহয় এটো নতুনকৈ আহিছে 6120 ভেরিয়েন্ট এটো 6 মান্থ ওয়ারেন্টি পাব 14500 আছে তোমাৰ ভিডিও চাইলে 11000 টকা 11000 ঠিক আছে যদি 6 মান্থৰ ওয়ারেন্টি লগত যদি মোৰ ভিডিও চাইহা দেন 11000 ঠিক আছে তো এই পিছ গুগল পিক্সেল দেখুৱাই আজিৰ এই ভিডিওটো কৰিলোঁ এণ্ড যদি ভিডিওটো চাই ভাল পালা তেন্তে লাইক কমেণ্ট শ্বেয়াৰখিনি কৰি ৰাখিবা আৰু জলদি জলদি বিহুৰ যিহেতু অফাৰ দি আছে এনেকুৱা ধৰণৰ ফোনবিলাক বিহুৰ পিছত আৰু ধামাকা ঈদৰ অফাৰ আহিব ঠিক আছে তো যদি চেনেলটো নতুন হয় তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখা লগ পাম এটা বেলেগ দিনৰ এটা বেলেগ ভিডিঅ'ৰ কণ্টেণ্ট লৈ আজিলৈ ইমানেই বাই বাই